guys, I'm going to kick her in the sound. Hello guys, welcome back to my YouTube channel. Aakha kori su, apna loko khobar ekdom pura dhakas ase. Aajhi ami uposthit asu amar Dibru College or jehokol NCC cadet ase. First year, second year, third year aru senior sokolu ase. To ami ahisu Gogamukhole. Aru ei Gogamukhote amar picnic ayojon kora hoyse mane yate aru ami celebration korisu aru jiman kini paru. To apna loko jiman kini paru dekha bole jotno korim apna loko video to ekdom skip nokakoi hekhor loke sai thakok. Sahil, keno ko lagise? Bro, how lucky is it, no? বর্তমান আমাৰ সিনিয়ৰ সকলে আৰু সকলে নিজৰ নিজৰ কামত ব্যস্ত বিশেষ সিনিয়ৰতে এদিকে মিট ভাজি আছে আৰু এফালে কিবা কিবা সবজি কমটি কাটি আছে আৰু একদম সকলে মানে নিজ নিজ কামত একদম পুৰা ব্যস্ত আপোনালোকে মানে এদিকে দেখিছে Guys, একদম বিশ্বজিৎ সিনিয়ৰে পুৰা একদম মানে মিট ভাজি আছে আৰু তেখেতে একদম কি মজা বনাইছে মানে পুৰা মজা লাগিব খাই কিন্তু দে সিনিয়ৰ Senior, hi, good hi. Hello. Unhe na pasa ke. Hello. Wow, guys, ki under place. Aap na ye bine ekdom mane kiman dhuniya aru pori bhi ekto khub ekdom maza lagise. এদিকে চাই আছে পাহাড় আৰু এফালে দেখিছে এইটো এটা মন্দিৰ আছে ইয়াতে গাইছ আমাৰ সুন্দৰী পমিলা কিজনী কেনেকুৱা লাগিছে আহি গাইছ এবুৰা বুকি কৰিছে দা চাও সকলে ফিলে ফটো মারি আছে আর এই ফেলে আছে আমার ইউটিউবার বুলবুলিস এই ইউটিউব চ্যানেলটার নাম কই দে বুলবুলিস ওয়াও
বুলবুলিজ ব্লগ বুলি বুলবুলি ইউটিউব চ্যানেলটো আছে আশা কৰিছো আপোনালোকে সাবস্ক্রাইব কৰি দিব আৰু মোৰ ইউটিউব চ্যানেলটো বিশাল কৰ্মী অফিচিয়েল বুলি আছে আপোনালোকে সাবস্ক্রাইব কৰি দিব আৰু কাখ থাকে বেল আইকনটো প্রেস কৰি দিব যাতে নতুন ভিডিওৰ নোটিফিকেশন হ'ব পৰা লাভ কৰে আৰু এফালে আছে আমাৰ উজ্জ্বল ভাই দেখিছে একদম পুৰা সালত আছে এবোৰ দেখিছে একদম পুৰা ফালিছে আৰু এবোৰ চাওক ছোৱালীৰ ফটো পোষ্ট চাওক চুলি ডালি মেলি একদম বৰ্ড হৈছিল আৰু গোটেইজনী এইফালে চাওক আমাৰ উপাসনা কোঁৱৰ আৰু এইফালে আছে আমাৰ কৌশিক ভাই কৌশিক ভাই কিবা কবা কেনেকুৱা লাগিছে জাকাছ কিবা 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 এইবোৰ দেখিছে একদম ধুনীয়া দেই আমাৰ এজন কুকিং মেংজন হয় একদম মানে ৰান্ধিছে চব আমাৰ চিনিয়ৰে দেই ভাত খানা